যদি আপুনি নিবনুৱা আৰু আপুনি যদি চাকৰি বিজ্ঞাপনৰ কাৰণে অপেক্ষা কৰি আছে তেনে ক্ষেত্ৰত আকৌ এবাৰ আহিছে আপোনালোকৰ কাৰণে বহুতে ভাল খবৰ ভাল খবৰটো এটোৱে যে আকৌ বহু সংখ্যক পদৰ বিজ্ঞাপন ওলাইছে বিশেষকৈ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ বিজ্ঞাপন আৰু এই বিজ্ঞাপন কোনটো বিভাগৰ পৰা আহিছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব আৰু বয়সৰ সময়সীমা কিমান হ'ব লাগিব আৰু ইয়াৰ অনলাইন আবেদন প্ৰক্ৰিয়া কেতিয়াৰ পৰা আৰম্ভ হ'ব এই সকলো কথাই মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব যদি আপোনালোকে প্ৰথমভাৱে মোৰ ইউটিউব চেনেলটো চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি মোৰ ফেচবুক পেজত চাই আছে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰি ৰাখিব পৰৱৰ্তী এনেকুৱা ইনফৰ্মেটিভ আৰু জব ৰিলেটেড ভিডিঅ' পোৱাৰ বাবে চ' বলক আৰু সময় নষ্ট নকৰি আমি ভিডিঅ'ৰ মূল অংশলৈ আগবাঢ়ো চ' বন্ধুসকল আকৌ আহিছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তিৰ বিজ্ঞাপন আৰু এইবাৰ নিযুক্তিৰ বিজ্ঞাপনটো ওলাইছে ধুবুৰী মেডিকেল কলেজৰ ফালৰ পৰা তিনিটা কেটাগৰীৰ পষ্টৰ কাৰণে এই বিজ্ঞাপন মুকলি হৈছে যেনেকুৱাকৈ টেকনিকেল নন টেকনিকেল আৰু গ্ৰেড ফ'ৰ চ' মই সবিশেষ জনাম ভিডিঅ'টোত আপোনালোকে ভিডিঅ'টো চাই থাকিব চ' এয়া হ'ল অফিচিয়েল ন'টিফিকেশ্যন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আপোনালোকে ইয়াতে চাব পাৰে যে অনলাইন এপ্লিকেশ্যন are invited to citizen of India for grade 3 post of Dhubri Medical College Hospital so Dhubri Medical College er phalor pura ei bikkhapon proha kora hoise aru ei pod somuhor karone abedan prokriya arambho hobo 26 12 2022 er pura 9 1 2023 loike choli thakibo ei apply prokriya mane abedan prokriya so iar karone apnaloke kontu website visit koribo lagibo heitu moi agote koi leisu যে ইয়াতে দিয়া আছে আপোনালোকে দেখা পাইছে www.dmeassamgovt.in এইটো ৱেবছাইটৰ পৰা আপোনালোকে বা তাৰ লগতে আৰু এটা ৱেবছাইট ইয়াতে আপোনালোকে দেখা পাইছে যে ধুবুৰী মেডিকেল কলেজ ডট ইন এই দুখন ৱেবছাইটৰ পৰা আপোনালোকে কি কৰিব পাৰিব ইয়াৰ বাবে আবেদন কৰিব পাৰিব চ' এতিয়া আহিছোঁ আপোনালোকৰ কোনবিলাক পষ্ট ইয়াতে মুকলি হৈছে মই আপোনালোকক দেখুৱাই আছোঁ যে এই গ্ৰেড থ্ৰী টেকনিকেল পষ্টসমূহৰ ডিটেইলছ ইয়াতে দিয়া আছে চ' নেম অফ পষ্ট আপোনালোকে দেখা পাইছে অডিঅ'মেট্ৰি টেকনিচিয়ান মিনিমাম ৰিকুইজিট কোৱালিফিকেশ্যন ইয়াতে দেখা পাইছে আপোনালোকে পে স্কেল দিছে গ্ৰেড পে ইয়াতে দিয়া আছে আপোনালোকে ইয়াতে ভালদৰে চাব এইখিনি যে টেকনিকেল পষ্টৰ কাৰণে যাৰ যি কোৱালিফিকেশ্যন আছে যদি আপোনালোকৰ কোৱালিফিকেশ্যনৰ লগত মেটছ হয় তেনেহ'লে আপুনি এই পদসমূহৰ বাবে এলিজিবল আৰু এপ্লাই কৰিব পাৰিব চ' বলক আমি পৰৱৰ্তী আমি চাই দিছোঁ চ' আপোনালোকে ইয়াতে দেখা পাইছে টেকনিকেল এছিষ্টেণ্ট ফৰ চি এছ এছ টেকনিকেল এছিষ্টেণ্ট চি এছ এছ চ' এইকেইটা পষ্টৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে উইথ চাৰ্টিফিকেট কোৰ্ছ ইন চি এছ এছ ফ্ৰম গভমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ বি গ্ৰেড থ্ৰী নন টেকনিকেল পষ্ট কিমানকেইটা পষ্ট ওলাইছে নন টেকনিকেলত আপোনালোকে কোডিং ক্লাৰ্ক ডকুমেণ্টেলিষ্ট ৰিচিপশ্যনিষ্ট কাম ক্লাৰ্ক ৰেকৰ্ড কিপাৰ কাম ক্লাৰ্ক কাম কম্পিউটাৰ অপাৰেটৰ ষ্টেটিষ্টিচিয়ান ষ্টেনোগ্ৰাফাৰ কাম কম্পিউটাৰ অপাৰেটৰ তাৰপিছত ষ্ট'ৰ কিপাৰ কাম ৰেকৰ্ড ক্লাৰ্ক এইকেইটা পদ ওলাইছে আৰু এই গোটেইখিনি পদৰ বাবে আপোনালোকৰ মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ লগতে ওৱান ইয়াৰ ডিপ্ল'মা ইন কম্পিউটাৰ কম্পিউটাৰ চাৰ্টিফিকেট কম্পালচৰী ইয়াতে যিকোনো গভমেণ্ট ইনষ্টিটিউটৰ পৰা এই কম্পিউটাৰ চাৰ্টিফিকেট প্ৰাপ্ত হ'ব লাগিব আপুনি তাৰপিছত ষ্টেটিষ্টিচিয়ানৰ কাৰণে আপোনালোকৰ এম এছ চি ইন ষ্টেটিষ্টিক লাগিব ইয়াৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে যে টেকনিকেল পষ্টৰ কাৰণে ভেকেঞ্চিৰ কথা উল্লেখ কৰিছে ইয়াতে কিমানকেইটা ভেকেঞ্চি আছে টেকনিকেল পষ্টৰ নাম্বাৰ অফ ভেকেণ্ট পষ্ট ইয়াতে দিয়া আছে যে অডিঅ'মেট্ৰি টেকনিচিয়ানৰ কাৰণে ওৱান ইয়াৰ কাৰণে ওৱান কেটালগৰ কাৰণে ওৱান ডাৰ্ক ৰুম এছিষ্টেণ্টৰ কাৰণে ছিক্স ইমানকেইটা ভেকেঞ্চি ইয়াতে দিয়া আছে তাৰপিছত ইয়াতে দেখা পাইছে যে গ্ৰেড ফ'ৰ পষ্টৰ কাৰণে কি কি কেটাগৰী পষ্ট আছে ইয়াতে দফ্তাৰী আছে লেবৰেটৰী এটেণ্ডেণ্টছ আছে পিয়ন আছে ষ্ট্ৰেচাৰ বিয়াৰ আছে আৰু এই সকলোকেইটা পদৰ বাবে মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব 8 পাছ ইয়াতে পে স্কেল আপোনালোকৰ ধুনীয়া গ্ৰেড পেও ভাল আপোনালোকে পাৰিলে এপ্লাই কৰিব তাৰপিছত আপোনালোকৰ এই গ্ৰেড ফ'ৰ পদসমূহৰ কথা ইয়াতে উল্লেখ কৰিছে কিমানকেইটা পদ খালী হৈ আছে নাম্বাৰ অফ পষ্ট ভেকেণ্ট আছে 48 আৰু আপোনালোকে ইয়াতে দেখা পাইছে দফ্তৰী 4টা লেবৰেটৰী এটেণ্ডেণ্টছ 30 পিয়নৰ 6 ষ্টেচাৰ্চ পিয়াৰৰ 8 টোটেল 48 আৰু ইয়াৰ কাৰণে এজ লিমিট ইয়াতে আপোনালোকে দেখা পাইছে যে
এই পদসমূহৰ বাবে আপোনালোকৰ বয়সৰ সময়সীমা দিয়া আছে মিনিমাম এজ দিয়া আছে ইয়াতে আৰু মেক্সিমাম এজ দিয়া আছে মিনিমাম 18 ফৰ আনৰিজাৰ্ভ আৰু মেক্সিমাম 40 ফৰ আনৰিজাৰ্ভ বাকি ওবিসিৰ কাৰণেও মিনিমাম 18 আৰু মেক্সিমাম 43 এছ চি এছ টিৰ কাৰণে মিনিমাম 18 আৰু মেক্সিমাম 45 পি ডাব্লিউৰ কাৰণে মিনিমাম 18 আৰু মেক্সিমাম 50 সো ইয়াৰ পৰৱৰ্তী এপ্লিকেশ্যন ফিৰ বিষয়ে ইয়াতে উল্লেখ কৰিছে কিন্তু কোনো ধৰণৰ আপোনালোকৰ কোনো ধৰণৰ ফি পেমেণ্ট কৰিব নালাগে এই পদসমূহৰ আবেদন কৰাৰ বাবে চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব পিছৰ পৰ্যায়ত কৈ দিয়া হ'ব বুলি উল্লেখ কৰিছে তাৰপিছত দিয়া আছে আপোনালোকৰ যদি আপুনি এলিজিবল হয় তেনে ক্ষেত্ৰত আপুনি কিন্তু এই দুটা ৱেবছাইট ভিজিট কৰিব পাৰে আৰু চেক কৰিব পাৰে ডিটেইলছ সো বহুতে ভাল খবৰ নিবনুৱাৰ কাৰণে টোটেল আপোনালোকৰ ধুবুৰী মেডিকেল কলেজ এণ্ড হস্পিটেলৰ ফালৰ পৰা আহিছে এই তৃতীয়ৰ চতুৰ্থ বৰ্গৰ বিজ্ঞাপন সো আৰু এই বিজ্ঞাপনৰ আবেদনৰ তাৰিখ মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে 26 ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব আৰু 9 জানুৱাৰীলৈকে চলি থাকিব সো আপোনালোকে এই পদসমূহভাৱে নিশ্চয়কৈ আবেদন কৰিব সো ধন্যবাদ থাকিল সকলোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ